নমস্কাৰ বন্ধুসকল, মোৰ নাম কাৰন। আজি ভিডিঅ'লৈ কম যে বৰ্তমান আপোনালোকে যেনেকৈ চাই আছে 5G হেণ্ডছেট আমাৰ ইণ্ডিয়াত লঞ্চ হৈ পৰিছে। তো বহু মানুহে ভাবিব যে যোনে যোনে 4G ইউজ কৰি আছে বৰ্তমানলৈ, তেওঁলোকে ভাবিব যে তেওঁলোকৰ 4G মোবাইলটো কিদৰে 5G লৈ ট্ৰান্সফাৰ কৰিব পাৰি বা কনভাৰ্ট কৰিব পাৰি, বা নহলে নিজৰ 3G মোবাইলটো কেনেদৰে 4G লৈ কনভাৰ্ট কৰিব পাৰি। বহু ধৰণৰ কথা তেওঁলোকে ভাবে, আৰু এইবোৰ ভাবার পিছত তেওঁলোকে কি কৰে, গুগলত সার্চ কৰে। গুগলত সার্চ কৰাৰ পিছত বা নহলে ইউটিউবত সার্চ কৰে যে তেওঁলোকে 3G মোবাইল কেনেদৰে 4G কনভাৰ্ট কৰিব পাৰি বা 4G মোবাইল কেনেদৰে 5G কনভাৰ্ট কৰিব পাৰি। বিভিন্ন ধৰণৰ কথা তেওঁলোকে ইউটিউবত বা গুগলত সার্চ কৰে, আৰু তেওঁলোকে সার্চ কৰাৰ পিছত বহু ধৰণৰ আৰ্টিকেল গুগলত দেখা পায় বা নহলে ইউটিউবত চাই বহু ধৰণৰ ভিডিঅ' চোৱাৰ পিছত তেওঁলোকে সেইবোৰ ট্ৰাই কৰে নিজৰ মোবাইলত। কিন্তু এইটো দৰাচলতে পসিবল হয় নে নহয়, এই ভিডিঅ'টো মই কমপ্লিটলি জনাম আপোনালোকক। যদি আজি এই ভিডিঅ'টো আপোনালোকে কমপ্লিটলি চাই, তো আপোনালোকে এইটো মই গ্যাৰান্টি দিব পাৰো যে আপোনালোকে কেতিয়াও এই বস্তুটো আৰু গুগলত সার্চ কৰিব নালাগিব। তো ভিডিঅ'টো বহুত ইন্টাৰেষ্টিং হ'ব, ভিডিঅ'টো চাই থাকক শেষলৈকে। তো বিনা টাইম ৱেষ্ট কৰি আজি ভিডিঅ'টো সোনকালে আৰম্ভ কৰি দিওঁ। তো বন্ধুসকল, আপোনালোকে যেতিয়া গুগলত সার্চ কৰে যে 4G মোবাইল কিদৰে 5G বনাব পাৰিব, তো ইয়াতে এটা নাম্বাৰ দিয়ে যে সেই নাম্বাৰটো হ'ল *#4636 ##* আৰু এই নম্বৰটো দি দিয়ে। আৰু এই নম্বৰটো দিলে কি হয়, আপোনালোকে যে ডায়াল কৰিব দিব, আৰু ডায়াল কৰিলে বোলে সেই হ্যান্ডসেটটো বোলে 4G থাকিলে 5G হ'ব, 3G থাকিলে 4G কনভাৰ্ট হৈ পৰিব। তো এইটো পসিবল জানো? তো বন্ধুসকল, এইটো একেবাৰে পসিবল নহয়, কাৰণ আমাৰ যিবোৰ হ্যান্ডসেট আছে, যদি হ্যান্ডসেটবোৰ বনোৱা হৈছে 4G থাকিলে 4G তে হ্যান্ডসেট থাকিব, 5G হ্যান্ডসেট থাকিলে 5G হ্যান্ডসেট হ'ব, 3G হ্যান্ডসেট থাকিলে 3G হ্যান্ডসেট থাকিব। সেই হ্যান্ডসেটৰ যদি আপুনি 3G হ্যান্ডসেট থাকে, 3G হ্যান্ডসেটক আপোনালোকে 4G হ্যান্ডসেটত কনভাৰ্ট কৰিব নোৱাৰে, কাৰণ ইয়াতে বনোৱা হৈছে এইটো 3G হ্যান্ডসেটৰ কাৰণে। বুজিছে? 4G হ্যান্ডসেট থাকিলে 4G হ্যান্ডসেটে থাকিব, ইয়াক 5G ত আপোনালোকে কনভাৰ্ট কৰিব নোৱাৰে, কাৰণ এইবোৰ পসিবল নহয়। এইবোৰ নাম্বাৰ যোনবোৰ দি আছে, এইবোৰ আপোনালোকে যদি ডায়াল কৰি ইয়াতে এটা লম্বা লিষ্ট ওলাই আহিব, আৰু এই নাম্বাৰটো লিষ্টটো কি থাকিব, আপোনালোকে LTE ভোল্ট বহুত ধৰণৰ অপচন ওলাই থাকিব। যেনেকৈ এইবোৰ বোলে ক্লিক কৰিলে আপোনাৰ 4G মোবাইলটো 4G হৈ পৰে। যদি আপোনাৰ এইটো চেম্পলটো আহিও পৰে 4G, কিন্তু আপোনাৰ যদি আপোনালোকে নিজৰ কিবাবোৰ ইউজ কৰিলে আপোনাৰ 4G নিচিনা স্পীড নাপাব। খালি আপোনাৰ হয়তো লিখা আহিব পাৰে 4G, কিন্তু স্পীড আপোনালোকে 4G পাব নোৱাৰিব। কাৰণ যদি 4G যদি 4G হ্যান্ডসেট যদি 5G তে কনভাৰ্ট কৰিব পৰা গ'ল হয়, তো আমাৰ যিমান দোকানদাৰবোৰ সকলোৱে তো সিম কাৰ্ড সোমাই কেনে এই নাম্বাৰটো মাৰি কেনে তেওঁলোকে নিজৰ 4G মোবাইলটো 5G কনভাৰ্ট কৰিব পাৰিলে হয়। এতিয়াতো বহুত দামো পাল হয় তেওঁলোকে। নিজৰ কোম্পানীবোৰৰ ইমান মূৰ লগাই কেনে তেওঁলোকে কিয় 5G বনাব নোৱাৰি আছে, ভিভো এতিয়ালৈকে বা নহলে Xiaomi এতিয়ালৈকে 5G কিয় বনোৱা নাই? তেওঁলোকৰ 4G মোবাইল বা 4G মোবাইলবোৰকে তেওঁলোকে কি কৰিলে, তেওঁলোকে এই নম্বৰটো ডায়াল কৰি কেনে 5G বনাই দিল হয়, বনাই কেনে তেওঁলোকে বেচিব পাৰিল হয় দোকানলৈ 5G মোবাইল। আমাৰ ইণ্ডিয়াত দুটাহে মোবাইল বৰ্তমান 5G ওলাই আহিছে, এটা Realme X50, এটা IQ3, আৰু বাকিতো ভিভো বাকি মোবাইলবোৰতো 5G এতিয়ালৈকে হ্যান্ডসেট অহা নাই। ভিভো, তাৰপিছত আছে আমাৰ Xiaomi, এইবোৰতো আমাৰ লগত এতিয়ালৈকে 5G ওলাই অহা নাই। তো মূল কথাটো এইটোৱে যে যদি 4G যদি মোবাইল আছে আপোনাৰ, সেইটো 5G ত আপোনাক কনভাৰ্ট কৰিব নোৱাৰিব বা আপগ্ৰেড কৰিব নোৱাৰিব। যদি 4G মোবাইল আছে আপোনালোকৰ, তো 4G তে থাকিব হ্যান্ডসেট। 3G মোবাইল আছে তো 3G এ থাকিব। আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ কিবাবোৰ চাই থাকে, ভিডিঅ'বোৰ আপোনালোকে দেখাই ইউটিউবত, সকলো ভিডিঅ' ফেক। কোনো এনেকা এতিয়ালৈকে এপ্লিকেশন বা নাম্বাৰ আহাই নাই যে আপোনাৰ মোবাইলটো কনভাৰ্ট কৰিব পাৰিব বা আপগ্ৰেড কৰিব পাৰিব আদাৰ নেটৱৰ্কত। এনে কোনো বস্তুৱে অহা নাই। তো ভিডিঅ'টো মই ইয়াৰ কাৰণে বনাইছো, আপোনালোকে যাতে এনেবোৰ ভিডিঅ'ৰ জালত নপৰে, আপোনালোকে এলাৰ্ট কৰিব কাৰণে মই ভিডিঅ'টো বনাইছো। আৰু আপোনালোকে এইবোৰ নিজৰ মোবাইলত ট্ৰাই নকৰিব, এইবোৰ নাম্বাৰ আপোনাৰ মোবাইলত ট্ৰাই নকৰিব। হয়তো আপোনাৰ ডাটাও লিক হ'ব পাৰে, যিমান পাৰ্সোনাল ডাটাও থাকিব লিক হ'ব পাৰে, বা নহলে আপোনাৰ মোবাইলত বেয়া হ'ব পাৰে। তো আপোনাৰ মোবাইলত এইবোৰ প্লিজ ইউজ নকৰিব বা ট্ৰাই নকৰিব।
তো আজিলৈ মই এইখিনিয়ে আপোনালোকক ক'ব বিচাৰিছিলোঁ তো আজিলৈ আমাৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰাখা নাই তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ এইখিনিয়ে ধন্যবাদ